গাহৰি ফাৰ্ম মোৰ চেনেলত স্বাগতম জনাইছোঁ। এখন গাহৰি ফাৰ্ম খুলিবলৈ আপোনাৰ প্ৰথমতে কি প্ৰয়োজন হ'ব? এখন গাহৰি ফাৰ্ম খুলিবলৈ প্ৰয়োজনটো আপোনাৰ জেগাডোখৰ নিৰ্ধাৰণ কৰিব লাগিব। হয়, জেগাডোখৰ বিশেষ ওখ লাগে। হয়, আৰু মানুহৰ বসবাসী অলপ আঁতৰত হ'ব লাগে। হয়, প্লাছ মানে কি এতিয়া বৰ্তমান কাৰণে আপোনাৰ বাইচিকলটো মেইনটেইন কৰিব লাগে। হয় হয়। আৰু নম্বৰ টু হ'ল আপোনাৰ গাহৰিটো চিলেকশ্যন কৰাটো, আপুনি কেনেকুৱা ব্ৰিডৰ গাহৰি লয় চিলেকশ্যনটো মেইন হয়। হয়, তাৰপিছত আপুনি বাকীখিনি কাম নিজে জানি গম পাব। হয়, আৰু এটা কথা সুধিব ওলাইছোঁ, এখন গাহৰি ফাৰ্ম খুলি পিনে এখন ঘৰ চলিব পৰা যায়নে বাৰু? বৰ্তমানতো মইতো এতিয়া ষ্টাৰ্টিং কৰিছোঁ, এক বছৰ হৈছে, পাৰে তেনেকুৱা পাৰে। হয় হয় হয়। আপোনাৰ এতিয়া কোনটোত বেছি প্ৰফিট হৈ আছে বাৰু? ব্ৰিডিঙত বেছি লাভ হৈছেনে না ফিটিঙত বেছি লাভ হৈছে? মই এতিয়া চাওক, মই এতিয়া আপোনাৰ মই এখন ফাৰ্মখন খুলিছোঁ, মই ব্ৰিডিং ফিটিং দুয়োটাই। হয় হয়। যিমানখিনি পিগলেট পাওঁ মই বেছি। হয়, নোৱাৰাখিনিতো মই এইখিনি কোনো কাউকো দিব নোৱাৰোঁ না কমতে। হয়, ইমানখিনি খৰচ কৰা বস্তুটো মই ইমান কম দামতো দিব নোৱাৰোঁ। বজাৰৰ বস্তুটো পাৰে কমত বেছি, কিন্তু আমাৰ মা এইবিলাকতো বজাৰৰ মাল নহয় না। সেইকাৰণে যিমানখিনি বিক্ৰী হয় বিক্ৰী কৰিম, যিখিনি নোৱাৰোঁ সেইখিনি ফেটেনা হিচাপে কৰিম। হয় হয়। অলৰেডি মই ফেটেনাৰ কাৰণে খাচী কৰিয়ে দিলোঁ। হয়, যিমান আপোনাৰ এইটো তিনিটা ৰুমত দহটা খাচী কৰিলোঁ। আৰু এইটো নে এই তিনিটা ৰুম? তিনিটা ৰুমত ন দহটা খাচী কৰা হৈ আছে। হয়, বাকী এইটো ৰুমত আৰু ছটামান আছে, তাৰ দুটা বৰ বুকিং হৈ গ'ল। হয়, বাকীকেইটা কাইলৈ যেনে কোনো ব্যক্তিক লাগে তেনেদৰে সোনকালে যোগাযোগ কৰক, নহ'লে খাচী বনাই দিম। হয়, এতিয়া বৰ্তমান কি কি এতিয়া দানা খুৱাই আছে বা ফিট খুৱাই আছে? ফিট মানে মোৰ ডাই ফিটটো আছে। আপুনি ডাই ফিটটো কেনেকৈ লয়? সেইটো তোমাৰ 1280 টকা। 1280 টকা বেগা, 1280 টকা, গাড়ী ঘৰ প্লাছ 1000 টকা। হয়, 1380 টকা। 1380 টকা। এতিয়া কি কি মেডিচিন ব্যৱহাৰ কৰি আছে অলপ দেখা দিব? মেডিচিনটো মিনাৰেল পাউডাৰ মিনাৰেল পাউডাৰ আৰু এইটো লিভাৰটন। হয় হয়, লিভাৰটন। হয় হয়, আপোনালোকে ব্যৱহাৰ কৰিব পাৰিব। মই এতিয়া দেখাই আছোঁ মেডিচিনবিলাক, এইফালে আছে মেডিচিন। মই চাউলখিনিৰ কাৰণে এতিয়া বৰ্তমান এইটো দি আছোঁ, এইটো কেলছিয়াম হয়। এইটো কেলছিয়াম নেকি? কেলছিয়াম হয়, কেলছিয়ামটো এটা কাৰণে দিব লাগে, এতিয়া বৰ্তমান গাখীৰ খাই আছে, গাখীৰ বহুত কেলছিয়াম, মানে চাউলখিনিৰ বহুত কেলছিয়ামৰ কাৰণে অসুবিধা হৈছে, কেলছিয়ামটো ব্যৱহাৰ কৰি আছোঁ, এইটো ভালে পাইছোঁ। এইটো কেলছিয়াম আৰু মিনাৰেল পাউডাৰ জানে সকলোৱে, এইটো ব্যৱহাৰ কৰি আছোঁ। এইটো কিমান লৈছিলে এইটো মিনাৰেলটো? এইটো বেছি নলয় আপোনাৰ 400-500 টকা লাগে, 200 টকা লয় নেকি 1 কেজি? 200 টকা লয়, 200-250 টকা ল'ব। এইটো নিপুল আছে, এইটো নিপুল, এইটো এটা ভাল বস্তু, এটা কোনো ব্যক্তিয়ে যদি দামত ফিটিং কৰে এনেকুৱা দামে এটা কিনি ল'ব। হয়, আৰু এইটো 3-4 চাইজ পাব, এইটো এইটো প্লাষ্টিক, এইটো হাৰ্ডৰ দোকানত পাব, এইটো লৈ আহিব 3-4 প্লাছ, এইটো লোহাৰ, এইটো লৈ আহিব, এইটো ওপৰত যিটো লোহাৰটো চকেটটো, হয় সেইটো লৈ আহিব। আৰু নিপুল এইটো অনলাইনতো পায়, ডাঙৰ ডাঙৰ ফাৰ্মবিলাকৰ লগত যোগাযোগ কৰিলেও পায়। কোনো ব্যক্তি গিলালে মোলৈ ফোন কৰিব, মই যোগাযোগ কৰি নম্বৰটো দি দিম। হয়, এইটো আপোনাৰ অনলাইনত দি দিব, মানে তেওঁলোকে হোম ডেলিভাৰী দি দিব, হোম ডেলিভাৰী দি দিব। এইটো ছিষ্টেম কৰিলে কোনো পানী, লেতেৰা পানী খাব নোৱাৰে, ধুনীয়াকৈ ফিল্টাৰ পানী খাব পাৰে। বুকিং চলি আছে এতিয়া গাহৰি? বুকিং হৈ আছে। আৰু এইখিনি পেলুডৰ হয়, মইতো মাই চাউলখিনি ডেলিভাৰীতে মই পেলুডৰ মাৰি নাই, সেইটো সকলোৱে জানে ডেলিভাৰী অৱস্থা পেলুডৰ দিব নালাগে। এতিয়া মই পোৱালি উইনিং কৰাৰ পিছত দিম এইটো এলবমা, আৰু প্লাছ মই পোৱালি কাৰণে আনা এইটো প্ৰেপাৰেজিন, এতিয়া পোৱালিখিনিৰ কাৰণে মই প্ৰেপাৰেজিনত দিছোঁ, দিম এতিয়া এইটো 45 দিনত দিম, আৰু এসপ্তাহ পিছত। কেইদিনৰ মূৰত দিব এইটো? এইটো 45 দিনত দিম মই প্ৰেপাৰেজিন। হয় নেকি? 45 দিনত উইনিং কৰি দিম, প্ৰেপাৰেজিন কৰি উইনিং কৰি দিম সেইটো। এইটো দানা এটাই হয়, এইটো মানে পাউডাৰ টাইপ দানা আহিব, খালি ক'লে মোক চাউফিট লাগে, ষ্টাৰ্টাৰ লাগে, খালি এটা দানা আহিব। এইটো দানা দিলে এটা কাৰণে ভাল, মানে পোৱালিখিনিৰ কাৰণে এক্সট্ৰাকৈ দানা কিনিব দৰকাৰ নাই, দৰকাৰ দানাটো মাকক দিলে পোৱালিখিনিও খায়, নহ'লে আপোনাৰ ডাঙৰ বেলেগ দানা দিলে আপোনাৰ কোৱালিটিলৈ লৈ আহিব, পোৱালিখিনি এক্সট্ৰা দানা কিনিব লাগে। এইটো দানা দুটাই হয়। এইটো আপোনাৰ কি? এইটো চাউ হয়, এই পোৱালি 7টা আছে, পোৱালি 7টা, 7টা আছে, এই মেক্সি এই 27-28 দিনৰ পোৱালি হয়, 27 দিনৰ পোৱালি, 27 দিনৰ পোৱালি। আৰু এইও 28 দিনৰ হয়, 8 দিন আছিল। আৰু বাকী এইটো ৰুমত আছে আপোনাৰ এক মাহ ছদিন আছে, ইয়াত আছে খাচী 3টা, মাইকী আছে 5 দিন আছে, মাইকী 4 দিন। আৰু এইটো ৰুমত আছে খাচী, আছে খাচী 4টা। কেইটা আছে খাচী? খাচী 4টা আছে, খাচী 4টা আছে, মাইকী 2জনী আছে। হয়, যদিহে কাৰোবাৰ লাগে কণ্টেক্ট কৰক, আপোনালোকে স্ক্ৰীনত নম্বৰ দিয়া হৈছে। এইফালে আৰু এইফালে আছে নহয়, এইপিনেও আছে খাচী আছে 4টা, মাইকী 2জনী আছে। হয় হয়। আৰু এইটো এইটো আপোনাৰ বয়স হ'ল 1 মাহ 1 দিন, 1 মাহ 1 দিন ন এইটো? হয়, 1 মাহ, এইটো হৈছে 1 মাহ 1 দিন। আপোনালোকে কণ্টেক্ট কৰক,
দাদাৰ লগত কণ্টেক্ট কৰক, নম্বৰ দিয়া আছে স্ক্ৰীণত। কোনো ব্যক্তিজনে বৰ লাগে, হয় বৰ মোৰ বৰ্তমান কমিয়ে গ'ল, ফাঁচি কৰিলোঁ, হয় আৰু চাৰিটা পাঁচটামান আছে, সোনকালে যোগাযোগ কৰে, বৰ যদি লাগে নহ'লে মই কেইটা ফাঁচি কৰিলোঁ। হয় আপোনাৰ এড্ৰেছটো? মোৰ এড্ৰেছটো ৰহা দীঘলৈ জাগৰি নহয়, মোৰ নম্বৰ হ'ল 6 3 8 2 8 0 9 4 7। বহুত এইটো চালক এতিয়া এইটোৱে ন, এইটো লেণ্ড পাছপোৰ্ট হ'ব, ইয়াৰে মই গোটেইখিনি কৰা গৈছোঁ। হয় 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 এইটো ন কেই ফুট আছে? এইটো লেণ্ডটো পাছপোৰ্ট, পাছপোৰ্ট আছে ন। হয় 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 আৰু মই মেডিচিন কেইটামান দেখাওঁ গৰমৰ কাৰণে, মই নিজে ব্যৱহাৰ কৰিম। এইটো মানে তুলসীৰ কাৰণে, তুলসী এইটো, এইটো গৰমত কাহ চাহ হোৱাৰ কাৰণে, এইটো মাজে সময়ে পানী ড্ৰাম থাকিলে দুই টকা দি দিব লাগে, এইটো বহুত ভাল বস্তু। হয় মই এতিয়া গৰমত ব্যৱহাৰ কৰিম। অঁ দাদাক ধন্যবাদ থাকিল মোৰ চেনেলৰ তৰফৰ পৰা।